হ্যালো গাইস, আপনাদের মাঝে পুনৰ আকৌ স্বাগতম জনালো। গুড ইভিনিং। বহুদিন আগতে মই নাগালেণ্ড ফুৰিবলৈ গৈছিলোঁ, তাতে মানে ভিডিঅ' বনোৱাৰ কাৰণে যোৱা নাছিলোঁ। কিছুমান মানে এটা দৃশ্য আছিলে, জাষ্ট ভিডিঅ' ফটো উঠাইছিলোঁ, লগতে তাতে ভিডিঅ' বনাইছিলোঁ। এই অলপমান ভিডিঅ' বনাইছিলোঁ, অলপমান আছে আৰু, বহুত দিন হ'ল। সেইখিনিকে ভাবিলোঁ আপোনালোকৰ মাজত মানে শ্বেয়াৰ কৰোঁ বুলি আজি লৈ আহিছোঁ আপোনালোকৰ মাজত এই ভিডিঅ'টো। আপোনালোকে চাই ভাল পাব বুলি মই আশা কৰিলোঁ। এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাওক। ৱেলকাম টু হিলছ অফ নাগালেণ্ড বুলি আছে, যিটো নেকি পাহাৰত লগাই কেনে মানে সেই বস্তুটো বনাই ৰাখিছে। চাই থাকক তেতিয়াহ'লে ভিডিঅ'টো, আহক তেতিয়া।